ভারত তথা অসমৰ বাবে গৌৰৱ কৰি আনিলে মৰিগাঁৱৰ যুৱক ৰাজীৱ দাসে। ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া জগতখনত অসমৰ খেলুৱৈসকলে সাফল্য অৰ্জন কৰাৰ সময়তে মৰিগাঁৱলৈ আহিল সুখবৰ। ভাৰত তথা অসমৰ বাবে গৌৰৱ কঢ়িয়াই আনিলে মৰিগাঁৱৰ যুৱক ৰাজীৱ দাসে। বহু বছৰৰ কষ্ট পৰিশ্ৰমৰ অন্তত মৰিগাঁও মিকিৰ ভেটাৰ নিবাসী ৰাজীৱ দাসে বডি বিল্ডিঙৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ গৈ মিষ্টাৰ ইউনিভাৰ্ছৰ দৰে খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয়। এই সাফল্যৰ পাছতে ৰাজীৱ দাসে মৰিগাঁও ছতৰিহা গুণেন্দ্ৰ লাহনৰ গোঁহাইগাঁৱত অৱস্থিত প্ৰাচুৰ্য ফিটনেছ চেণ্টাৰত উপস্থিত কনিষ্ঠসকলৰ লগত মত বিনিময় কৰে। আনহাতে ৰাজীৱ দাসৰ বডি বিল্ডিঙৰ সফলতাৰ কথা ক'বলৈ গৈ ৰাজীৱ দাসে মিষ্টাৰ আছামৰ দুবাৰকৈ চেম্পিয়ন, নেশ্যনেল অভাৰঅল চেম্পিয়ন, মিষ্টাৰ কামৰূপ অভাৰঅল চেম্পিয়ন হোৱাৰ লগতে বডি বিল্ডিঙৰ ক্ষেত্ৰত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ গৈ মিষ্টাৰ ইউনিভাৰ্ছ দ্বিতীয় পৰ্যায় অৰ্জন কৰিবলৈ সক্ষম হয় মৰিগাঁৱৰ সুসন্তান ৰাজীৱ দাসে। ৰাজীৱ দাসৰ এই সাফল্যত এতিয়া সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁওতো আৰু মিকিৰ ভেটাৰ ৰাইজে শুভেচ্ছা জনাইছে। ৰাজীৱ দাসৰ ঘৰ মিকিৰ ভেটাত। অনুভৱটো কেনেকুৱা, মানে খুবেই ভাল লাগিছে, কাৰণ মই বাহিৰত খেলিব গৈছোঁ অসমৰ হৈ, মানে ভাৰতৰ হৈ, আজি মানে মৰিগাঁৱৰ পৰা খুব ভাল লাগিছে। আৰু ভবা নাছিলোঁ ইমান ভাল ৰিজাল্ট আহিব বুলি, কাৰণ প্ৰথম ইণ্টাৰনেশ্যনেল খেলৰ প্ৰথম খেল আছিল মোৰ এখন, তো অলপ নাৰ্ভাছ হৈছিলোঁ, কিন্তু ভাল লাগিছে বহুত। একচুৱেলি কি হয়, ফিটনেছটো সম্পূৰ্ণ বেলেগ, মানে কি হয় বডি বিল্ডিংটো বেলেগ হয় আৰু যিটো ফিটনেছৰ কাৰণে আমি ৱৰ্কআউট কৰোঁ সেইটো বেলেগ হয়। বডি বিল্ডিঙৰ কাৰণে সম্পূৰ্ণ মানে ডিচিপ্লিন বেলেগ, চিনচিয়াৰ হ'ব লাগিব। তাৰপিছত চিনচিয়াৰ মানে কি, ৰাতিপুৱাৰ পৰা আমি একেটা কামতে লাগি থকা যায়, মানে ডায়েটৰ পৰা ৱৰ্কআউট গোটেইখিনি ফ'ল' কৰিব লাগিব, তো সেইখিনি এটা গ'ল এচিভ কৰিব পাৰোঁ। জিমত গৈ মানে অলপ কিবা ৱৰ্কআউট কৰিলোঁ, টাইম পাছ কৰিলোঁ, কথা পাতিলোঁ, তেনেকৈ নহয়। তো বডি বিল্ডিং কৰিব হ'লে সেইটো সম্পূৰ্ণ ডিচিপ্লিনত থাকিব লাগিব। মোৰ 8-10 বছৰ হ'ল, মই মিষ্টাৰ আছাম দুবাৰ চেম্পিয়ন আছিলোঁ, তাৰপিছত নেশ্যনেলত অভাৰঅল চেম্পিয়ন আছিলোঁ আইফা ক্লাছিক, তাৰপিছত মিষ্টাৰ কামৰূপ অভাৰঅল চেম্পিয়ন, তাৰপিছত এতিয়া ইণ্টাৰনেশ্যনেল ছেকেণ্ড প্লেচ। 2 ঘণ্টা এক্সাৰচাইজ কৰা যায়, কিন্তু খেলৰ কাৰণে মোৰ 4 ঘণ্টা, কেতিয়াবা 5 ঘণ্টা হয়, এইটো 2 টাইম কৰা যায়, মৰ্ণিং আৰু ইভিনিং, তো 2টা টাইমত মোৰ 4 ঘণ্টা টাইম লাগে। কোনোবা যদি আহিব বিচাৰে খুব ভাল, ময়ো বিচাৰোঁ মৰিগাঁৱৰ পৰা, মানে মৰিগাঁও টাউনৰ পৰা বা মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা কেইজনমান ওলাওক আৰু এথলিট, মোৰো ভাল লাগিব আৰু মই তেওঁলোকক হেল্প কৰিবৰ কাৰণে 100% দিম। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।